ভীমাজুলীৰ পূৰ্বেও দুহেজাৰ একৈছ বাইছ বৰ্ষত এটা এলটমেণ্ট হৈছিলে এটা শকত অংকৰ এলটমেণ্ট হৈছিলে এই পথটো মেৰামতিৰ বাবে এই কামটো এনেধৰণে অৰ্ধসমাপ্ত হৈ ৰ'ল কি ক'ব এই সংক্ৰান্তত কামটোৰ বিষয়ে কি ক'ম এই কামটো কৰাটো কৰিছিলে মানে তিনিদিনমান জেচিপি তিনিদিন নহয় দুদিনমান আনিকেনে জেচিপিটো কাম কৰিলে কাম কৰাৰ পাছতো মানে দুই দিন জি চি পিৰ দামটোতো কিমান হ'ব ৰাস্তাটোৰ দাম আছিলে পাঁচ লাখ সত্তৰ হাজাৰ আঠশ কিমানবা টকা আছিলে চাৰিশ চল্লিছ টকা নাই কিবা এটা আছিলে অঁ তাৰপিছত এতিয়া কামটোতো আমি দেখিবলৈ পাইছোঁ গাড়ী এটা সোমাবলৈ মানে কাম কৰা সোমোৱা হোৱা নাই সমান হোৱা নাই মানে এতিয়া এম্বুলেঞ্চ এটাও সোমাবলৈ মানে ৰাস্তাটো নোৱাৰা হৈ গৈছে গতিকে মেৰামতিটো আৰু দুৱাৰা কৰিব বুলি মই আশা কৰিম কিমানমান খৰচ হৈছে ইয়াত মেক্সিমাম কিমান হ'ব এক লাখ টকামানো হোৱা নাই বৰ্তমান খৰচ এক লাখ টকামান হ'ব আৰু আৰু লগতে জব কাৰ্ড কেইদিনমান লগাইছিলে তথাপিও মানে কামটো সম্পূৰ্ণকৈ ক্লিয়াৰ হোৱা নাই আৰু গাড়ী এটা সোমাবলৈ হ'লেতো ভাল আছিলে ৰাস্তাটো ইমানেই কৈ মাৰোঁ মই এতিয়া কি ক'ব মুখ্যমন্ত্ৰীলৈ কি কি জনা কি আহ্বান জনাব পথটোৰ সম্পৰ্কে পথটোৰ সম্পৰ্কে কি জনাম পাঁচ লাখ টকাৰ কামটো অলপ ভালকৈ কৰাহেঁতেন ভাল আছিলে

কোনো সুবিধা নাই রাতুল লাগে কোনো সুবিধা নাই দিলে রাতুল না সভাপতি একদম একেবারে আদিম যুগের মানবৰ দৰে তেওঁলোকে বহবাহ কৰি আছে তেওঁলোকে থাকিবলৈ বহ থাকিবলৈ বাহিৰ নাই কোনো ধৰণৰ সরকারি সুবিধা নাই তেনকাই অতি দুৰ্বিহ জীৱন যাপন কৰিছে আমাৰ বৰপথাৰ আমাৰ আমাৰ ভীমাজুলি এক নং ভীমাজুলি গাঁৱৰ এয়া দুই বৃদ্ধৰ এই কৰোণ কাহিনী চাওক আপোনালোকে তেওঁলোকে কোনো ধৰণৰ চৰকাৰী সুবিধা লাভ কৰা নাই মই বিশ্বনাথ সমষ্টিৰ বিধায়ক মহোদয় কমেণ্ট কৰিছোঁ মুখ্যমন্ত্ৰীকৈ দৃষ্টিগোষ্ঠাব বিচাৰিছোঁ যে এইগৰাকী বৃদ্ধশালত যেন সুবিধা প্ৰদান কৰক গতিকে জীয়াই থাকিবৰ বাবে যাতে সুবিধা পাইছিলে বোলো পথটো পথটো হ'ল ভীমাজুলী আৰু তৰাজুলি মাজে মাজে যোৱা এইটো গাঁৱলীয়া অঞ্চল হয় হয় পথটোৰ মানে ছেকশ্যন হৈছিলে পাঁচ লাখ চত্তৰ হাজাৰ আঠশ কিমানবাৰ টকা আহিছিলে মানে এতিয়া বৰ্তমান দুইদিনমান জে চি পি লগালে হয় আৰু শুনা মতে দুইদিনমান জে চি পি লগাই আৰু বনালে বনোৱাৰ পিছত আৰু জবকাৰ্ড এদিন না দুদিন এনেকুৱা লগালে এদিন লগাইছে আৰু বাকীখিনি পথ এনেকুৱা অৱস্থা হৈ আছে এতিয়ালৈকে এটা এম্বুলেঞ্চ সোমোৱাবলৈ মানে ৰাস্তাটো ঠিক হোৱা নাই মই এইটোৱে আহ্বান জনাওঁ যে অলপমান ভালকৈ সা সুবিধা দিয়াহেঁতেন ভাল হয় মানে অৰ্ধ সমাপ্ত কৰি থ'লে আৰু অঁ ইমানতে সমাপ্ত কৰিলে এই কামটো কোনে লৈছিলে হীৰালাল নেৱাৰে লৈছিলে হীৰালাল নেৱাৰে লৈছিলে তে এইটো বিষয়ৰ ওপৰত অৰ্ধ সমাপ্ত হোৱা এই পথটোৰ মেৰামতিৰ বাবে পুনৰ নিৰ্মাণৰ বাবে কিবা আবেদন আবেদন কৰা হৈছিলে নেকি আমিতো বৰ্তমান গাঁৱলীয়া মানুহ